বলে আরম্ভ করেছে আফটারনুন এক্সপ্রেস। স্টুডিওত মই কৃপাঞ্চল রাজবংশী। বিধায়ক শেরমান আলীর বিরুদ্ধে থানাত গোচর রুজু করা হয়েছে। হাতিগাঁও থানাত গোচর ধরা হয়েছে শেরমান আলীর বিরুদ্ধে। সদৌ অসম একত্রিত যুব পরিষদে দাখিল করিলে এজাহার। শহীদক লৈ করা অপমানসূচক মন্তব্যের বাবে রুজু গোচর। কংগ্রেছ দলৰ পৰা বিধায়কগৰাকীক বহিষ্কাৰ কৰাৰো দাবী। বহিষ্কাৰ নকৰিলে ৰাজীৱ ভৱন ঘেৰাও কৰাৰ হুংকাৰ। ৰাজহুৱা স্থানত বিধায়কগৰাকীক অপদস্থ কৰাৰো হুংকাৰ সংগঠনটোৰ। জনাম পুনৰ এবাৰ, বিধায়ক শেৰমান আলীৰ বিৰুদ্ধে থানাত গোচৰ তৰা হৈছে। হাতীগাঁও থানাত গোচৰ তৰা হৈছে শেৰমান আলীৰ বিৰুদ্ধে। সদৌ অসম একত্ৰিত যুৱ পৰিষদে দাখিল কৰিলে এজাহাৰ। শহীদক লৈ কৰা অপমানসূচক মন্তব্যৰ বাবে ৰুজু কৰা হৈছে গোচৰ। কংগ্ৰেছ দলৰ পৰা বিধায়কগৰাকীক বহিষ্কাৰ কৰাৰো দাবী। বহিষ্কাৰ নকৰিলে ৰাজীৱ ভৱন ঘেৰাও কৰাৰ হুংকাৰ। ৰাজহুৱা স্থানত বিধায়কগৰাকীক অপদস্থ কৰাৰো হুংকাৰ দিলে সংগঠনটোৱে। প্ৰথম কথা হৈছে শেৰমান আলীয়ে এনেধৰণৰ মন্তব্য আচলতে একেবাৰে নিৰ্বাচনৰ আগে আগে এইটো কথাটো নিৰ্বাচনৰ আগে আগে এনেধৰণৰ মন্তব্য কৰে। বিগত সময়ত যি শেৰমান আলী মন্তব্য কৰিছিল মিয়া মিজোমৰ কথা কৈছিলে, যেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈছিলে যেতিয়া তেখেত মুখ্যমন্ত্ৰী হ'ব তেখেতে শেৰমান আলীক জেল হাজনলৈ প্ৰেৰণ কৰিম বুলি কৈছিল, কিন্তু সেইটো পৰিলক্ষিত নহ'ল। এতিয়া কংগ্ৰেছে বাৰে বাৰে তেখেতসকলৰ বিধায়কে তেখেতসকলৰ সদস্যই অসম বিৰোধী মন্তব্য কৰিব আৰু চৌকছ দিব। আমি কংগ্ৰেছ চৰকাৰক ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ আৰু আমি কংগ্ৰেছ চৰকাৰক দাবী জনাইছোঁ, এই শেৰমান আলী বোলাটোক আপোনালোকে আপোনালোকৰ যি ধৰ্মনিৰপেক্ষতাৰ ভাৱ, যি ছেকুলাৰিজিমৰ কথা কৈ থাকে বাৰে বাৰে, সেইটো আপোনালোকে প্ৰদৰ্শন কৰক, নিদৰ্শন কৰক আৰু শেৰমান আলীক কংগ্ৰেছৰ পৰা বৰ্খাস্ত কৰক। এই শেৰমান আলীৰ বিৰুদ্ধে আমি গোচৰ ৰুজু কৰিছোঁ হাতীগাঁও থানাত। আমি এটা কথাই ক'ব বিচাৰিছোঁ যে তেওঁ যি মন যায় তাকেই কৈ অহা পৰিলক্ষিত হৈছোঁ। আমি যোৱা সময়ছোৱাতো তেওঁ মিয়া মিউজিয়ামৰ কথা ক'লে, যোৱা সময় কিছুদিন আগত তেওঁ অসম ভৱনৰ সন্মুখত লুঙি পিন্ধি ফটো দি এটা এয়া মিয়া দেশ বুলি এনেধৰণে অসমীয়াক অপমান কৰিলে। তাৰপিছত আজি আহি পেলাই 855 শ্বহীদ লগতে দয়ানন্দ শৰ্মাক হত্যাকাৰী আখ্যা দি তেওঁ যি ধৰণে তেওঁ মন্তব্য আগবঢ়ালে, সেয়া আমি আৰু এতিয়া গৰিহণা দি পেলাই থাকিব বিচাৰোঁ। আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে তেওঁ যেনেধৰণে ক'লে যে তেওঁক প্ৰহাৰ কৰিবলৈ ক'লে তেওঁ প্ৰহাৰ কৰিব, আমিও তেওঁক প্ৰহাৰ কৰিবলৈ প্ৰত্যেকটো মুহূৰ্তত সাজু আছোঁ। কংগ্ৰেছৰ বিধায়ক শেৰমান আলীয়ে অসম আন্দোলনৰ শ্বহীদক অপমান কৰা কাৰ্যক তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ। শেৰমান আলীক ধিক্কাৰ দিছে অখিল গগৈ। শেৰমানক কংগ্ৰেছে শাস্তি প্ৰদান কৰিব লাগে বুলিও অখিল গগৈয়ে দাবী জনাইছে। তেওঁৰ দাবী শুনাম আমি। শেৰমান আলী ডাঙৰীয়াৰ যি বক্তব্য তাক আমি গভীৰভাৱে নিন্দা কৰিছোঁ আৰু এনেকুৱা বক্তব্যই অসমত সাম্প্ৰদায়িক ৰাজনীতিক অধিক ঘনীভূত কৰিব বুলি আমি ভাবোঁ। অসমীয়া মানুহ এনেই মৰিছে ঋষিৰ হাপত। বিজেপি আৰ এছ এছৰ সাম্প্ৰদায়িকতাত মানুহ বিধ্বস্ত, মানুহ ভাগ ভাগ হৈ গৈছে। সেই সময়তে আকৌ বাঘপুৰৰ এম এল এজনে এনেকুৱা বক্তব্য প্ৰদান কৰি তেওঁ আমাক মানে ধানৰ ভাপত দিছে। গতিকে এই মুহূৰ্তত অতি স্পষ্ট ভাষাৰে আমি বাঘপুৰৰ এম এল এজনৰ বক্তব্যক ঘৃণা কৰিছোঁ, তেখেতৰ বক্তব্য উঠাই ল'বৰ কাৰণে দাবী কৰিছোঁ আৰু তেখেতক ৰাজহুৱাভাৱে ক্ষমা খুজিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। কংগ্ৰেছ দলক আমি আহ্বান জনাইছোঁ যে যদি তেওঁলোক এনেকুৱা সাম্প্ৰদায়িকতাৰ পৃষ্ঠপোষক নহয় তেতিয়াহ'লে অনতি বিলম্বে এই মানুহজনৰ ওপৰত একচন ল'ব লাগে, ব্যৱস্থা গ্ৰহণ কৰিব লাগে। শহীদক লৈ শেৰমান আলীয়ে কৰা বিতৰ্কিত মন্তব্যৰ পিছতে শুকুৰবাৰে গোলাঘাটত সদৌ অসম যুৱ ছাত্ৰ পৰিষদে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। গৰুখুটি সন্দৰ্ভত কৰা বিৰূপ মন্তব্যৰ বিৰুদ্ধে সদৌ অসম যুৱ ছাত্ৰ পৰিষদৰ গোলাঘাট জিলা সমিতিৰ উদ্যোগত নগৰৰ বাটা পইণ্টত বিধায়ক শেৰমান আলীৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। বিধায়ক শেৰমান আলীৰ বিৰুদ্ধে অসম চৰকাৰক ব্যৱস্থা লোৱাৰো আহ্বান জনাই সংগঠনটোৱে। ইয়াৰ দৃশ্য দেখুৱাইছোঁ, গোলাঘাটৰ দৃশ্য। বাটাৰ চকত এইদৰে তেওঁৰ প্ৰতিকৃতি জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে। শ্বহীদক লৈ শেৰমান আলীয়ে কৰা বিতৰ্কিত মন্তব্যৰ পিছতে সদৌ অসম যুৱ ছাত্ৰ পৰিষদে এইদৰে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গ'ল গোলাঘাটৰ নগৰৰ বাটা পইণ্টত। আনফালে গোৱালপাৰাত কংগ্ৰেছী বিধায়ক শেৰমান আলীৰ প্ৰতিকৃতি দাহ কৰা হৈছে। শ্বহীদক অপমান কৰাক লৈ ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত হোৱা আমি দেখুৱাই আহিছোঁ। গোৱালপাৰা জিলা আঞ্চলিক ছাত্ৰ সন্থাই গোৱালপাৰা মহাবিদ্যালয়ৰ সন্মুখত শেৰমান আলীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি প্ৰতিকৃতি দাহ কৰিছে। গৰুখুটিৰ উচ্ছেদ অভিযানক আদৰণি জনাই অতি শীঘ্ৰে শেৰমান আলীক গ্ৰেপ্তাৰ কৰাৰ দাবী জনাই গোৱালপাৰা আঞ্চলিক ছাত্ৰ সন্থাই। এয়া গোৱালপাৰা আঞ্চলিক ছাত্ৰ সন্থাৰ প্ৰতিকৃতি দাহ আমি দেখুৱাইছোঁ। ৰাজপথত এইদৰে শেৰমান আলীৰ প্ৰতিকৃতি দাহ কৰিলে গোৱালপাৰাৰ আছুৱে।
কথা হল গৰুঘুটিৰ যেটো উচ্ছেদ অভিযান, উচ্ছেদ অভিযানক প্ৰথমতে আমি চৰকাৰক আমি আদৰণি জনাইছোঁ আৰু সদৌ অসম ছাত্ৰ সন্থাই সমৰ্থন জনাইছোঁ। কাৰণ গৰুঘুটিৰ কাণ্ডক লৈ শৰ্মা নাৰীয়ে যি শহীদক অপমান কৰিলে তাত সদৌ গোৱালপাৰা জিলা ছাত্ৰ সন্থাই আজি আমি প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু গোটেই অসমজুৰি আমি কাৰ্যসূচী ঘোষণা হৈছে। আজি প্ৰতিমূৰ্তি দাহ হৈছে আৰু শহীদৰ 855 জন শহীদক তেওঁ অপমান কৰিছে। তেওঁ এজন মুছলমান বিৰোধী, মুছলমান অবৈধ মুছলমান বিৰোধী এজন তেওঁ এজন বিধায়ক আৰু এনে এজন বিধায়কক কংগ্ৰেছ দলৰ সভাপতিয়ে ব্যৱস্থা ল'ব নে নাই সেইটো আমি চাই থাকিম। কাৰণ তেওঁ শহীদক অপমান কৰিছে, অসমীয়া খিলঞ্জীয়াক অপমান কৰিছে আৰু এনেকুৱা এজন ব্যক্তিক আমি অতি শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী জনাইছোঁ। আনফালে বিধায়ক শ্বেৰমান আলীক গ্ৰেপ্তাৰৰ দাবীত বৰপেটা জিলা অগপৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। শ্বহীদক ঘাতক আখ্যা দিয়া শ্বেৰমানৰ প্ৰতিকৃতি দাহ কৰিছে তেওঁলোকে। শ্বেৰমানক গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী জনাইছে অগপৈ। প্ৰতিবাদী কাৰ্যসূচীত প্ৰাক্তন অগপ বিধায়ক গুণীন্দ্ৰ নাথ দাসেও অংশগ্ৰহণ কৰে। এয়া দৃশ্য বৰপেটাৰ। বৰপেটাতো এইদৰে প্ৰতিকৃতি দাহ কৰিছে অগপৈ। বাগবৰৰ বিধায়ক শ্বেৰমান আলী ডাঙৰীয়াই যোৱা পৰহি আমাৰ অসম আন্দোলনৰ শ্বহীদ দয়ানাথ শৰ্মা আৰু লগতে যি আঠজন অস্তিত্ব ৰক্ষাৰ আন্দোলনত শ্বহীদ হৈছিল তেওঁলোকৰ বিৰুদ্ধে বিৰূপ মন্তব্য আগবঢ়াইছে আৰু তেওঁলোকক অসমৰ ৰাইজৰ আগত ঘাতক বুলি প্ৰতিপন্ন কৰিব ওলাইছে। গতিকে শ্বেৰমান আলী ডাঙৰীয়াৰ নিচিনা এজন ব্যক্তিয়ে আজি অসমত বিভিন্ন সাম্প্ৰদায়িক ৰাজনীতি খেলি আজি মিয়াৰ মিউজিয়াম হওক নাইবা আন বিভিন্ন তেওঁ কংগ্ৰেছৰ দ্বাৰা পৰিচালিত হৈ কংগ্ৰেছৰ বিধায়ক হৈ তেওঁ অসমৰ এটা সাম্প্ৰদায়িক এটা বাতাৱৰণ সৃষ্টি কৰাৰ কাৰণে প্ৰচেষ্টা হাতত লৈছে। গতিকে তেওঁ যি আমাৰ শ্বহীদক অপমান কৰিছে, শ্বহীদক আজি ঘাতকৰূপে প্ৰতিষ্ঠা কৰিব ওলাইছে, তাৰ প্ৰতিবাদত আজি আমি তেওঁৰ প্ৰতিকৃতি দাহ কৰিছোঁ আৰু আজি অসম চৰকাৰক আমি দাবী জনাইছোঁ অতি সোনকালে শ্বেৰমান আলী ডাঙৰীয়াক গ্ৰেপ্তাৰ কৰিব লাগে আৰু দৃষ্টান্তমূলক শাস্তি। আনফালে বিধায়ক শ্বেৰমান আলীক কংগ্ৰেছৰ চৌকজ। শ্বহীদক লৈ বিতৰ্কিত মন্তব্য কৰিছিল শ্বেৰমানে। বেদখলকাৰীৰ সপক্ষেও তেওঁ মন্তব্য কৰাৰ কথা আমি জনাই আহিছোঁ। শ্বেৰমান আলীৰ বিতৰ্কত মন্তব্যত ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। তেওঁ বিতৰ্কিত মন্তব্য কৰাৰ পাছত তেওঁৰ মন্তব্যৰ পিছতে আক্ৰমণাত্মক হৈ পৰিছে শাসক পক্ষও। শ্বেৰমান আলীক ক্ৰিমিনেল আখ্যা দিছে জয়নাথ শৰ্মাই। মস্তিষ্কৰ বিভ্ৰাট বুলি ক'লে দিলীপ শইকীয়াই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শ্বেৰমান আলীক লৈ। আহিছোঁ আন আন প্ৰসংগলৈ। কৰিমগঞ্জ চহৰৰ সুভাষনগৰত চুৰিকাণ্ড সংঘটিত হোৱাৰ খবৰ। সুভাষনগৰৰ শান্তিমহল লেনত দুটা বাসগৃহত চুৰিকাণ্ড সংঘটিত হৈছে। 12 তোলা সোণৰ অলংকাৰসহ নগদ 25,000 টকাসহ 3টা মোবাইল ফোন চুৰি হৈছে। প্ৰদীপ ৰয় আৰু সোণালী পালৰ বাসগৃহত এই চুৰিকাণ্ডটো সংঘটিত হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। কৰিমগঞ্জৰ খবৰ এয়া। কৰিমগঞ্জ চহৰৰ সুভাষনগৰত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। সুভাষনগৰৰ শান্তিমহল লেনত দুটা বাসগৃহত চুৰিকাণ্ড সংঘটিত হৈছে। 12 তোলা সোণৰ অলংকাৰসহ নগদ 25,000 টকা 3টা মোবাইল ফোন চুৰি কৰিছে। প্ৰদীপ ৰয় আৰু সোণালী পালৰ বাসগৃহত এই চুৰিকাণ্ডটো সংঘটিত হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। কংগ্ৰেছ ত্যাগ কৰাৰ সম্ভাৱনা মুকুল চাংমাৰ। মেঘালয়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বিৰোধী নেতাগৰাকীয়ে অচিৰেই ত্যাগ কৰিব পাৰে কংগ্ৰেছ আৰু তেওঁ যোগ দিব পাৰে TMC-ত। কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকীৰ সৈতে কংগ্ৰেছৰ আন 13গৰাকীও তৃণমূল কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা। বিগত সপ্তাহত কলকাতা TMC-ৰ শীৰ্ষ নেতৃত্বৰে আলোচনাত বহিছিল চাংমাই। ৰাজনৈতিক কৌশলী প্ৰশান্ত কিশোৰৰ সৈতেও মিলিত হৈছিল মুকুল চাংমা। প্ৰাৰম্ভিক পৰ্যায়ত কংগ্ৰেছতে থাকিম বুলি কৈছে যদিও কংগ্ৰেছ আৰু চাংমাৰ সম্পৰ্কত ফাঁট মেলা বুলি সূত্ৰযোগে ইতিমধ্যেই জানিব পৰা গৈছে। কাজিৰঙাত শুকুৰবাৰে উদ্ধাৰ এটা মৃতদেহ। পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। নিহত লোকজন কৃষ্ণ কৰুৱা বুলি জানিব পৰা গৈছে। ইকৰা নামৰ এটা অতিথিশালাৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো। এটা নলাত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। পুৱাৰ ভাগত শাক বিচাৰি গৈ সন্ধানহীন হৈছিল লোকজন। লোকজনৰ মৃত্যুৰ কাৰণ এতিয়ালৈকে জানিব পৰা হোৱা নাই। ইয়াৰ খবৰ কাজিৰঙাৰ। কাজিৰঙাত শুকুৰবাৰে উদ্ধাৰ হৈছে এটা মৃতদেহ। পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। নিহত লোকজন কৃষ্ণ বৰুৱা বুলি চিনাক্ত। ইকৰা নামৰ এটা অতিথিশালাৰ সমীপতে উদ্ধাৰ হৈছে তেওঁৰ মৃতদেহটো। এটা নলাত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে তেওঁৰ মৃতদেহ। পুৱাৰ ভাগত শাক বিচাৰি গৈ সন্ধানহীন হৈছিল লোকজন। এতিয়ালৈকে লোকজনৰ মৃত্যু হোৱাৰ কাৰণ জানিব পৰা হোৱা নাই।
Zappe and News 18 Network present Crypto Ki Samaj. Cryptocurrency bishesh shrinkhola loi swagatam. Zappe aru Network 18 or bishesh onusthan Crypto Ki Samaj. Ajir shrinkholatot ami cryptocurrency prithibir shehotia babatori aru updates buror bishoye alokpat koribole chesta korim. China niyontrok sokole crypto crackdown korise. People's Bank of China crypto somporkyo sokolu karjokolap kothorbhabe nishiddho korise. Crypto crackdown ghoshonar folot hothate crypto bojar khotigrosto hoise. Sinor dwara crypto crackdown e somogro bojar khon jothesto tol pelaise. BTC r mulyo totkhonat 7 hotanghot koyu odhik hras paise. Anote sorbobrihot altcoin Ethereum 11 hotangkh hras paise aru somproti 2800 dollar loi uponito hoise. E kebol crypto mudrake probhabito kora nai, probhabito korise stockoko. MicroStrategy aru Right blockchain or dore aru bohuto stock crackdown or batori folot kohi porise. China kendriya banke cryptor hoite juj obbahoto rakhiboloi rajya khonsta homor hoite eta homonnoy pranali sthapon korise. Abhyantorin Mongolia dore elakat kom bidyut byoyore sinote otitote khonor babe ek janopriyo sthan hoisil. কিন্তু দেশখনে বৰ্তমান শক্তি সংকটৰ সন্মুখীন হৈছে আৰু 2050 চনৰ ভিতৰত কাৰ্বন নিৰপেক্ষ দেশ হ'বলৈ চেষ্টা কৰি আছে যিটো লক্ষ্য ক্ৰিপ্টোকাৰেন্সিয়ে পূৰণ কৰাটো কঠিন কৰি তুলিছিল 2019 চনত চীনত বিশ্বৰ বিটকয়েন শক্তি ব্যৱহাৰৰ 75% আছিল 2021 চনত সেই সংখ্যা 46% হ্ৰাস পাইছে আৰু শুকুৰবাৰে ঘোষণা কৰা নতুন নিষেধাজ্ঞাৰ সৈতে আৰু অধিক তীব্ৰভাৱে হ্ৰাস পাব টুইটাৰে এতিয়া আপোনাক বিটকয়েনত ব্যৱহাৰৰ টিপ দিয়ে যদিহে আপোনাক ইয়াৰ প্ৰয়োজন আছে টুইটাৰত মুখ্য কাৰ্যবাহী বিষয়া জেক টৰ্চ দৰাচলতে ক্ৰিপ্টোকাৰেন্সি আৰু বিটকয়েনৰ এজন অনুৰাগী তেওঁ ব্যক্তিগতভাৱে বিভিন্ন ক্ৰিপ্টো প্ৰকল্পত বিনিয়োগ কৰিছে টুইটাৰে বৃহস্পতিবাৰে ঘোষণা কৰিছিল যে 18 বছৰ আৰু অধিক বয়সৰ ব্যৱহাৰকাৰীসকলে এতিয়া বিটকয়েন ব্যৱহাৰ কৰি টিপ দিব পাৰে যদি তেওঁলোকে iOS ব্যৱহাৰ কৰি আছে এতিয়া দীঘলীয়া উৎসৰ তালিকা ব্যৱহাৰ কৰি আপুনি প্লেটফৰ্মত আনক পৰিশোধ কৰিব পৰা এটো শেহতীয়া উপায় সোশ্যাল মিডিয়া প্লেটফৰ্মে এই বছৰৰ আৰম্ভণিতে নিৰ্বাচিত ব্যৱহাৰকাৰীৰ গোটৰ সৈতে ইয়াৰ টিপছ সুবিধাৰ পৰীক্ষা আৰম্ভ কৰিছে টুইটাৰৰ টিপ যাৰ মূলতঃ টুইটাৰত প্ৰস্তুত কৰা এক দান প্ৰণালী যদি আপুনি সামাজিক মঞ্চত অনুসৰণ কৰা সকলৰ বাবে আপোনাৰ কাৰ্যসমূহ দেখুৱাব পাৰে দানৰ জৰিয়তে আপুনি যিকোনো লোকলৈ কিছু ধন প্ৰেৰণ কৰিব পাৰে যিসকলে গ্ৰহণ কৰাৰ সুবিধা ৰাখে ক্ৰিপ্টোকাৰেন্সিৰ বিশেষ শৃংখলাটিৰ আজিলৈ ইমানে ক্ৰিপ্টো সম্পৰ্কীয় আৰু অধিক বাবাতৰিলৈ আগন্তুক মঙলবাৰে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি থাকিল নমস্কাৰ জেপে এণ্ড নিউজ 18 নেটৱৰ্ক প্ৰেজেন্ট ক্ৰিপ্টো কি সমাজ পুনৰ স্বাগতম অবৈধ বেদখল আৰু মাটি দালালৰ বিৰুদ্ধে পুনৰ সৰব হৈছে বিধায়ক অতুল বৰা যিসকল মাটি দালালৰ জৰিয়তে সন্দেহযুক্ত নাগৰিকে দিশপুৰ সমষ্টিত মাটি ক্ৰয় কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ নাম ৰাজহুৱা কৰাৰ হুংকাৰ চাৰিজন দালালৰ জৰিয়তে এনেধৰণৰ মাটি ক্ৰয় বিক্ৰয় হৈছে তাৰে এজনৰ নাম নিজাম দিশপুৰ সমষ্টিতে বেদখল কৰা সন্দেহজনক নাগৰিকে সঠিক তথ্য দিব নোৱাৰিলে তেওঁলোকক বাংলাদেশ সীমান্তত কেম্প কৰি ৰাখি সেই দেশৰ চৰকাৰৰ লগত আলোচনা কৰি পঠিয়াই দিব লাগে আনহাতে অন্য জিলাৰ পৰা অহাৰ তথ্য দিয়াসকলক নিজ নিজ জিলালৈ পঠিয়াই দিব লাগে সন্দেহজনক লোকক মাটি বেদখল কৰাৰ সুবিধা কৰাৰ বাহিৰে দালালৰ লগতে স্থানীয় মাটিৰ দালালৰ নাম সামাজিক মাধ্যমযোগে ৰাজহুৱা কৰাৰ কথা ঘোষণা কৰিলে বিধায়ক অতুল পৰাই আমি তেওঁৰ ভাষ্য শুনাম এজন হ'ল কি নিজাম দেই নিজামজন হ'ল কি মানে আমচু নেতা বোলে সি এটা আৰু আছে তিনিটা নাম মই কাগজখন আছে মই বিচাৰিব লাগিব তিনিটা দালালৰ নাম দিছোঁ আৰু এখন মই চিঠি দিছোঁ সেই চিঠিত মই কিছুমান ঠাইত দুই তিনি বছৰ হৈছে তেওঁলোককো এভিশ্যন কৰাৰ কাৰণে মই অনুৰোধ কৰিছোঁ আৰু তেওঁলোকে যদি কোনখন জিলাৰ পৰা আহিছে সঠিক জনাব নোৱাৰে তেনেহ'লে তেওঁলোকক বাংলাদেশৰ সীমান্তত মানে কেম্প কৰি ৰাখি দিব লাগে আৰু বাংলাদেশ চৰকাৰৰ লগত আলোচনা কৰি তেওঁলোকক সেইখন দেশলৈ পঠাই দিব লাগে যিবিলাকৰ কোনো আগৰ কোনো স্থায়ী এড্ৰেছ যদি নাই তেওঁলোকক বাংলাদেশী বুলি গণ্য কৰিব লাগে আৰু যিবিলাকৰ আছে অমুক জিলাৰ পৰা আহিছে বৰপেটা পঠাই দিব লাগে দৰঙৰ পৰা আহিছোঁ বুলি ক'লে দৰঙৰ পৰা পঠাই দিব লাগে আৰু দিশপুৰ সমষ্টিত যাতে এই ডাউটফুল চিটিজেনৰ এনেকৈ মাটি বেদখল কৰি থাকিব নালাগে আমাৰ যিটা স্বজাতি আছে নহয় দালাল স্বজাতি দালাল যিকেইটা আমাৰ লোকেল দালাল খিৰঞ্জীয়া দালাল সিহঁতৰ নাম দুদিনমানৰ পিছত মই কৈ আছোঁ এতিয়া মই এই হেৰি দালালকেইটাৰ কথা কৈছোঁ বেলেগৰ পৰা আহি ইয়াত দালালি কৰি মাটি বিক্ৰী কৰি থাকি এই সমষ্টিটো বাংলাদেশী সন্দেহযুক্ত নাগৰিকৰে ভৰাই পেলাব খোজা সেই দালাল চাৰিটাৰ নাম দিছোঁ সুদীৰ্ঘ পাঁচ মাহৰ অন্তত
পৰ্যটকৰ বাবে আজিৰে পৰা মুকলি হ'ল মানস ৰাষ্ট্ৰীয় উদ্যান। এক গধূলি মুদুলি পৰিৱেশত আনুষ্ঠানিকভাৱে উদ্যানখন মুকলি কৰে বিটিচিৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে। হাতী ছাফাৰীৰ পৰা জীপ ছাফাৰীও কৰিব পাৰিব পৰ্যটকসকল। দুইখন ৰাষ্ট্ৰীয় উদ্যান আজি মুকলি কৰা হৈছে। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানো মুকলি কৰা হৈছে। অৱশ্যে কাজিৰঙাত জীপ ছাফাৰীহে কৰিব পাৰিব ডিচেম্বৰ মাহলৈকে। ডিচেম্বৰৰ পৰা হাতী ছাফাৰীও কৰিব পাৰিব। কিন্তু মানস ৰাষ্ট্ৰীয় উদ্যানত জীপ ছাফাৰীৰ লগতে হাতী ছাফাৰীও কৰিব পাৰিব পৰ্যটকসকল। আজিৰ পৰা মুকলি কৰা হ'ল মানস ৰাষ্ট্ৰীয় উদ্যান। বিটিচিৰ বন বিভাগৰ কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰীয়ে উদ্বোধন কৰিলে উদ্যানখন, ৰাষ্ট্ৰীয় উদ্যানখন। বাঁহবাৰী ফৰেষ্ট ৰেঞ্জৰ পৰা বৰ্ণাঢ্য কাৰ্যসূচী, বৰ্ণিল কাৰ্যসূচীৰে তেওঁলোকে এক শোভাযাত্ৰাও বাহিৰ কৰে আৰু তাৰ পাছতে আনুষ্ঠানিকভাৱে মুকলি কৰা হয় মানস ৰাষ্ট্ৰীয় উদ্যানখন। বিহাৰৰ মুংগেৰ জিলাত ভেকচিনেশ্যনৰ গতি বৃদ্ধি কৰিবৰ বাবে জিলা প্ৰশাসনে সম্পূৰ্ণ চেষ্টা অব্যাহত ৰাখিছে। বিগত শুকুৰবাৰে আৰম্ভ কৰা এই অভিযানত এফালে প্ৰশাসনে টীকা প্ৰদান কৰা কাৰ্য কৰি গৈছে, আনফালে আগন্তুক গান্ধী জয়ন্তীক লৈ সমগ্ৰ জিলাখনতে ভিন্ন স্থানত নতুনকৈ কেইবাটাও ভেকচিনেশ্যন কেন্দ্ৰ স্থাপন কৰি গৈছে। আমি প্ৰতিবেদনেৰে দেখুৱাম। উৎসৱৰ বতৰ অহাৰ লগে লগেই বিহাৰৰ বাহিৰত থকা লোকসকল পুনৰ নিজৰ ঘৰলৈ উভতি আহিছে। এই দিনকেইটাত আপুনি হয়তো খুব কমেইহে আন ৰাজ্যলৈ যোৱা ৰেলসমূহৰ এনে দৃশ্য দেখিবলৈ পাব। বিহাৰ ষ্টেচনলৈ যোৱা এই ৰেলসমূহত ব্যাপক ভিৰ যাত্ৰীৰ, আৰু এনে অৱস্থাত স্বাভাৱিকতে বিহাৰত পুনৰবাৰ কৰোনা সংক্ৰমণৰ আশংকা মূৰ দাঙি উঠিছে। আৰু এই আশংকাৰ কথা চিন্তা কৰিয়েই বিহাৰৰ মুংগেৰ জিলা প্ৰশাসনে কোভিড-19ৰ টীকাকৰণকে আদি কৰি আন আন সজাগতামূলক কাৰ্যসূচীসমূহো জোৰদাৰ গতিত আৰম্ভ কৰি দিছে, যাৰ অধীনত মুংগেৰ জিলাত সোমবাৰৰ পৰা এক বিশেষ অভিযান চলোৱা হৈছে। জাগৰূক কিয়া যা ৰা বতায়া যা ৰা কি কাহাঁ পে ভেকচিনেশ্যন চেণ্টাৰ 2 অক্টোবৰ কো বনেগা ওহাঁ পে আকে ও ভেকচিন লে লে। প্ৰত্যেক পঞ্চায়ত মে হম লোক 3-3 ভেকচিনেশ্যন চেণ্টাৰ বনা ৰহে হ্যাঁ যাহাঁ পে সবি লোক আকৰ লেগে। কোভিডৰ তৃতীয় লহৰৰ আশংকাত থকা সকলোৱে ৰেলৰ জৰিয়তে বিভিন্ন প্ৰান্তৰ পৰা অহা যাত্ৰীসকলক লৈও চিন্তিত হৈ পৰিছে। এইটো এটা কাৰণ যাৰ বাবে মুংগেৰ জিলা প্ৰশাসনে এই পদক্ষেপ গ্ৰহণ কৰিব লগা হৈছে। জিলা প্ৰশাসনৰ সমান্তৰালকৈ স্বাস্থ্য বিভাগেও নিজৰ দায়িত্ব অতি সুচাৰুৰূপে পালন কৰি আছে। 65.5% হৈ গিয়া আৰু ছেকেণ্ড ড'জ হম লোগোনে 25% কিয়া যো আমাৰা 2 অক্টোবৰ কো গান্ধী জয়ন্তী কে অৱসৰ পে যো মহাভিযান চল ৰহা হ্যাঁ উসমে হম লোক সেকেন্ড ডোজ কো জ্যাদা ফোকাস কর রে হ্যাঁ কি সেকেন্ড ডোজ কে যো লোক হ্যাঁ যো বচে হুয়ে হ্যাঁ জিনকা ডিউ ডেট পুরা হো গিয়া হ্যাঁ উন লোক কো হম লোক জ্যাদা ফোকাস কর রে। স্বাভাবিকতে উৎসবর এই মাহটুয়ে সমগ্র বিহার বাসীলৈ আনন্দ কঢ়িয়াই আনে। শহরৰ পৰা গাঁৱলৈকে সকলোতে আনন্দ বিৰাজ কৰি থাকে। তার মাজতে ৰাজ্যসমূহলৈ টকাৰো আমদানি হয়। কিন্তু শেহতীয়া পরিস্থিতিত করোনার বিপদৰ কথা চিন্তা কৰি সকলোৱে সাবধানতা অবলম্বন কৰা প্ৰয়োজন। আশা কৰা হৈছে মুংগেৰ জিলা প্ৰশাসনৰ সমান্তৰালকৈ বাকী জিলাসমূহেও যাতে একেই সাৱধানতা অৱলম্বন কৰে। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক। শোণিতপুৰৰ বৰচলাত বেদখলমুক্ত কৰাৰ দাবীৰে শিঙৰিত বিশাল ৰেলী। বৰচলাত উচ্ছেদৰ দাবীৰে সহস্ৰাধিক লোকে উলিয়ালে সমদল। চৰকাৰৰ উচ্ছেদৰ সমৰ্থনত ৰাজপথলৈ ওলাই আহিছে ৰাইজ। বৰচলাতো উচ্ছেদৰ দাবীৰে বিশাল সমদল কাৰ্যসূচী। এয়া আমি শিঙৰিৰ দৃশ্য দেখুৱাইছোঁ। বৰচলাত যি বেদখলকাৰী আছে তেওঁলোকক মুক্ত কৰিবলৈ, বেদখল মুক্ত কৰিবৰ বাবে শিঙৰিত তেওঁলোকে বিশাল ৰেলী উলিওৱা দেখিবলৈ পোৱা গ'ল। বৰচলাত উচ্ছেদৰ দাবীৰে সহস্ৰাধিক লোকে উলিয়াইছে এইদৰে সমদল। চৰকাৰৰ উচ্ছেদৰ সমৰ্থনত ৰাজপথলৈ ওলাই আহিছে ৰাইজ। বৰচলাতো উচ্ছেদৰ দাবীৰে বিশাল সমদল কাৰ্যসূচী আৰু তেওঁলোকে ইয়াক নাম দিছে কৃতজ্ঞতা যাত্ৰা। ধন্যবাদ জনাইছে চৰকাৰক। আপোনালোকৰ জৰিয়তে অসম চৰকাৰক ধন্যবাদ দিছোঁ, অসম পুলিচক ধন্যবাদ দিছোঁ আৰু আমি অসম চৰকাৰক আহ্বান জনাইছোঁ যে চিপাজাৰ ধলপুৰত
যি মাটি বেদখল কৰিছিল যিসকলে বেদখল কৰিছিল তেখেতসকলক ইতিমধ্যে চৰকাৰে উচ্ছেদ কৰিছে। আমি অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক আহ্বান জনাইছো যে বৰসলা সমষ্টিও সেই একেই ঢলবুৰৰ দৰে সংকটত, গতিকে অহা দিনত অতি শীঘ্ৰে যাতে আমাৰ এই বৰসলা সমষ্টিৰ আমাৰ ইয়াত থকা খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ যি সংকট, এই সংকটৰ পৰা যাতে মুক্তি দিয়ে তাৰ বাবে আজি বৰসলাবাসী ৰাইজ দলে পোলে ইয়াত যোগদান কৰিছে। আৰু আমি ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক আহ্বান জনাইছো যাতে অতি শীঘ্ৰে ইয়াত উচ্ছেদৰ ব্যৱস্থা কৰে। মানে এই ক্ষেত্ৰত মই এইটোৱে ক'ব বিচাৰিছোঁ সন্মানীয় মুখ্যমন্ত্রী মহোদয়, যে যিসকল বেদখলকাৰীয়ে মাটিখিনি দখল কৰিছে অতি শীঘ্ৰে তেওঁলোকক উচ্ছেদ কৰি পেলাই ইয়াত নিবনুৱাসকলক কৰ্মসংস্থান দিব লাগে। আমাৰ দাবী এইটোৱে যে যিবিলাক নিবনুৱা যুৱকসকল আছে তেওঁলোকক অতি শীঘ্ৰে কৰ্মসংস্থান দিব লাগে, আৰু যিসকল এই মাটি যিসকলে মাটি বিক্ৰী কৰি পেলাই সেই দালালসকলক, সেই যি মানে বৈৰাগতসকলক বহাইছে। আৰু ইয়াৰ লগে লগে সামৰিছোঁ এতিয়াৰ।